জনাই মই আজি মাজুলীৰ শেষ প্ৰান্ত বুলি ক'ব লাগিব নামনি মাজুলীৰ শেষ প্ৰান্তটো আপোনালোকক মই দেখাবৰ যত্ন কৰিছোঁ চাব এয়া নামনি মাজুলীৰ শেষ প্ৰান্ত পুৰতিপাৰ মৰুৱাল অঞ্চলৰ পৰা এদেশিয়া অঞ্চলৰ পৰা মাজুলীৰ মৰমলৈ গৈ থকা এটা সুনিৰ্দিষ্ট পথ মই আপোনালোকৰ যত্ন কৰিছোঁ সেউজীয়া মাজুলীৰ প্ৰাকৃতিক পৰিৱেশৰ ভৰপূৰ মাজুলীৰ আপোনালোকক দেখাই আছোঁ চাওক কি সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত নামনি মাজুলীৰ পুৰতিপাৰৰ পৰা গৰমলৈ গৈ থকা মাজুলীৰ সদৰ গৰমলৈ গৈ থকা পথছোৱা সেইটো পথৰ পৰা আপুনি বিহপুৰীয়াৰ পৰা বুদতি ঘাট হৈ মাজুলীলৈ আহিব পাৰে নাৰায়ণপুৰ অঞ্চলৰ পৰা নামনি মাজুলীৰ ঘাট পাৰ হৈ আহিব পাৰে এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ প্ৰাকৃতিক পৰিৱেশ আপোনালোকক দেখাই আছোঁ যোগান আঁচনি আছে কিন্তু পানী যোগান আঁচনিহে আছে ৰাইজে পানী নাপায় ইয়াৰ পৰিৱেশ সুন্দৰ নামনি মাজুলীৰ এটা পৰিৱেশ আপোনালোকক দেখাইছোঁ অতি গুৰুত্বপূৰ্ণ নামনি মাজুলীৰ হৃদপিণ্ড স্বৰূপ এইটো ৰাস্তা পি এম জি এইচ ৰাস্তা বুলি কোৱা হয় এইটো ৰাস্তাৰে আপুনি নামনি মাজুলীৰ সুদূৰ মিছামৰাৰ পৰা আহত কৰি সাৰআটি বাঘগাঁও এইবোৰ অঞ্চললৈ যাব পাৰিব আৰু এইফালেদি আপুনি ইয়াৰ পৰা প্ৰায় 10-15 কিলোমিটাৰ গৈ মাজুলীৰ সদৰ গৰমত উপস্থিত হ'ব পাৰিব গতিকে মই মাজুলীৰ যিসকল পৰ্যটক মাজুলীলৈ আহিব বিচাৰে বিশেষকৈ বিহপুৰীয়া লখিম নাৰায়ণপুৰৰ অঞ্চলৰ পৰা গহপুৰ অঞ্চলৰ পৰা সেইসকল মানুহে মাজুলীলৈ বিহপুৰীয়াৰ পৰা বুদতি ঘাট পাৰ হৈ এইটো ৰাস্তাৰে সুন্দৰকৈ 15 কিলোমিটাৰ গৈ মাজুলীৰ সদৰ গৰমত উপস্থিত হৈ বিভিন্ন সত্ৰানুষ্ঠান চাব পাৰিব উপভোগ কৰিব পাৰিব এয়া আমি আহি মাজুলীৰ চাৰিঘৰীয়া অঞ্চল পাইছোঁ এয়া বিস্তীৰ্ণ মাজুলীৰ প্ৰাকৃতিক পৰিৱেশ দেখাইছোঁ বিস্তীৰ্ণ আমি নামনি মাজুলীৰ অঞ্চলৰ শিক্ষাৰ প্ৰাণকেন্দ্ৰ নামনি মাজুলীৰ সময়ৰ নামনি মাজুলী কনিষ্ঠ মহাবিদ্যালয় বৰ্তমান নামনি মাজুলী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ সমীপত পাইছোঁহি আপোনালোকক সেইখিনিও দেখাম এয়া নামনি মাজুলী এটা বিস্তীৰ্ণ অঞ্চল ভিডিঅ'টো আপোনালোকে যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব এই বিস্তীৰ্ণ অঞ্চল আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ এই বিস্তীৰ্ণ অঞ্চল নামনি মাজুলীৰ যিসকল মানুহ মাজুলীলৈ ফুৰিবলৈ আহে সেইসকলক সুবিধাৰ্থে মই দেখাইছোঁ নামনি মাজুলীত আপোনালোকে এইফালেদি আহি চাব পাৰিব প্ৰাকৃতিক পৰিৱেশত মাজুলীখন উপভোগ কৰিব পাৰিব এয়াই আমাৰ মাজুলী
উজলা সুফল মাজুলি, সেউজীয়া মাজুলি, আহক মাজুলিক উপভোগ কৰক, মাজুলিক জানক, মাজুলিক সত্যানুষ্ঠান, মাজুলীৰ জনজীৱন, মাজুলীৰ সকলোখিনি আপোনালোকে ইয়াত দেখা পাব। এতিয়া আপোনালোকে চাই আহি আমনি মাজুলী আমি জুনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ সন্দিকত পাইছোঁহি। মাজুলী নামনি মাজুলীৰ শিক্ষাৰ প্ৰাণকেন্দ্ৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলখনো মই আপোনালোকক দেখাইছোঁ। চব মাজুলী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, সুন্দৰ এক প্ৰাকৃতিক পৰিৱেশ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল আপোনালোকক দেখাইছোঁ। ইতিমধ্যে আমি মুহৰী চুক অঞ্চলত ভৰি দিছোঁ। সেই এয়া নামনি মাজুলীৰ ব্যস্ততা ৰাজপথ। এইটো ৰাস্তাৰে আপুনি গৰমৰ পৰা আৰু ইয়াৰ পৰা 10 কিলোমিটাৰ গ'লেই, 10-15 কিলোমিটাৰ গ'লে মাজুলী সদৰ গড়মূৰ পাব। আৰু আজিৰ বাবে আপোনালোকক মই এই বিস্তীৰ্ণ মাজুলী, সেউজীয়া মাজুলী দেখুৱাই আপোনালোকক এই ভিডিঅ'টো সামৰণি মাৰিব বিচাৰিছোঁ। চাওক, আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। সেউজীয়া মাজুলীখনক দেখুৱাইছোঁ আৰু আজি মোৰ ভিডিঅ'ৰ সহযোগী এই যদুক দেখুৱাইছোঁ। চাই লওক, মোৰ লগত আজি ভিডিঅ'ত সহযোগ কৰিলে যদুৱে। ভিডিঅ'টো আপুনি ভাল পালে লাইক দিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। আজি ললিতাৰ লগত আহি বহুত মনটো ভাল লাগিলে। আৰু কৰটিপাৰ অঞ্চলখন ইমানেই ধুনীয়া অঞ্চল বুলি ক'ব লাগিব, যিহেতুকে প্ৰাকৃতিক পৰিৱেশৰ যিটো দেখি ইমান ব্ৰহ্মপুত্ৰ পাৰে, তাৰে ইমান ধুনীয়া পথাৰ, কিমান ইমানেই ভাল লাগিছে এই অঞ্চলটো। গতিকে সকলোৱে আহক মৰি চুকলৈ, মৰি চুকলৈ আহি এই পৰিৱেশৰ লগত লগ পাবৰ কাৰণে সকলোকে অনুৰোধ জনাইছোঁ। গতিকে আজি ললিত দাকো আন্তৰিক অভিনন্দন জনাইছোঁ, যাতে এই ভিডিঅ'ৰ যোগেদি সমগ্ৰ মাজুলীৰ বিষয়ে সমগ্ৰ বিশ্বত যাতে এই মাজুলীখন কেনেকুৱা সেইটো, সেই দৃশ্যটো দেখুৱাৰ কাৰণে মই কৌটি কৌটি প্ৰণাম জনাই মোৰ ক'বলগীয়াটো ইমানতে। ধন্যবাদ, মই যদুকো ধন্যবাদ জনাইছোঁ। আৰু ভিডিঅ'টো আপোনালোকে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। এইদৰে আপোনালোকক মাজুলীৰ বিভিন্ন পৰিৱেশত আপোনালোকক ভিডিঅ' বনাই আপোনালোকক দেখাবৰ যত্ন কৰিম। আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।